উৎপল আমি এইটো বেয়া কাম কৰিলোঁ জানানে আমি ভুল সিদ্ধান্ত ললোঁ এতিয়া বৰ ভয় লাগি আছে তোমাৰ মায়ে কি ৰিয়েক্ট কৰিব আৰু তোমালোকৰ ঘৰখনৰ মানুহে তুমি অকণো চিন্তা নকৰিবা মমী মই আছোঁ নহয় চব ঠিক হৈ যাব আমাৰ ঘৰৰ মানুহে মোক বেছি দিন বেয়া পাই থাকিব নোৱাৰে আৰু মোক বেয়া পাই নাথাকে মানে তোমাকো বেয়া পাই নাথাকে চাবা তুমি ঘৰখনৰ সৰু বোৱাৰী ঘৰখনৰ মানুহে ধুনীয়াকৈ তোমাক আগুৱালি ল'ব আৰু আমাৰ মা তেনেই সহজ সৰল আৰু আমি একো ভুল সিদ্ধান্ত লোৱা নাই তোমাক কি মই বেলেগলৈ বিয়া হৈ যাব দিব লাগিছিলে নেকি হয় দিয়া সেইফালে চাবলৈ গ'লে আমি শুদ্ধ সিদ্ধান্তই লৈছোঁ

মই কব জানে কচোন মা ইয়া তোমাৰ হৰু পৰি তই তেনেকে হৰু পৰি বুলি কলে কেনে কৈ হৰু পৰি হ'ব মই বুজি পোৱা নাই কৈ এবুল তই এবাৰ আমাক নকলি যে কি কৰে বিয়া পাতি আহিছ দুই গে অ মা আমি মন্দিৰত বিয়া পাতি আহিছো তোমাক কৈছো আৰু মানে এ মোল পত্নী মই এক লৈ আহিলো অ লৈ তোৰ বিয়াখনলে সবৰে কিমান আশা আছিল বাউ হা

দেখাই দিয়া দেখা দিয়া ৰুমটো দেখা দিয়া অৱশেষত পলুৱাইহে আনিলেনে তাই পচন্দতে আনক বাৰু পলুৱাই লাগিছিলে ব হব আৰু এতিয়া আজিকালি চবেই ছোৱালী পলুৱাই আনে পলুৱাই যায় এইবোৰ মান সন্মানৰ কথা চিন্তা নকওঁ ডাঙৰ লৰাটো বোৱাৰীজনী নিজে পচন্দ কৰি বিয়া পাতি আনিলো যদিও এতিয়ো কত তাই ৰুমটোতে সোমাই থাকে আৰু বকা শাহুৱাকক কাম বনত সহায় কৰিও নিদিয়ে মোৰ মিনতীজনীহে এতিয়াও লেপ লেপকৈ কামবোৰ কৰি থাকিব লাগে পাই বাহিৰা কামবোৰ কৰিবলৈ হয় বাই জনীক ধৰিলো বুলিহে নহলে কাপোৰ ধোৱাৰ পৰা ধৰিলে চব টাই টিটোতে পুৰিলে হেতেন বোৱাৰী আনিও সেয়াহে এতিয়া সৰু বোৱাৰীজনী অকণমান ভাল হয় বা কেনেকুৱা আজিকালি বোৱাৰী ভাল হলেতো ভালেই আৰু উৎপল তুমি আচলতে কি জানা এদিন যে আমি এনেকুৱা এটা সিদ্ধান্তই লব লাগিব সেইটো মই বহুত দিনৰ আগতে জানো

নৌবজনী আকৌ বৰ ভাল নহয় দেই বাচি থাকিবা এৰি থৈ যাব লাগিব নেকি ঘৰত সোমোৱাৰ পিছত কাৰ বাপ্পেকো কলিজা আছে হে আমাক ঘৰৰ পৰা খেদি পঠিওৱাৰ তুমি অলপো টেনশ্যন নলবা মুঠতে নৌবোৰ পৰা সাৱধানে থাকিবা সেইটোকে তুমি কাপোৰ চেঞ্জ কৰা মই মাৰ ওচৰৰ পৰা আহো মাক বুজাই থৈ আহো ঠিক আছে মাত এষাৰ দিব লাগিছিল নেকি কথাটো বেয়া হব কোনোবাই

লিজা মোৰ ভাইটিৰ বিষয়ে তেনেকৈ নক'বা মই উপাৰ্জন কৰিছোঁ দেউতাই উপাৰ্জন কৰিছে সেয়াই ঘৰ চলাম ভাইটিক আকৌ এনেই কিয় পেচাৰ দিব লাগে অঁ হয় নেকি কলেজত থিয় হি থিয় হি লেকচাৰ দি মাহেকৰ মোৰ যিকেইটা পইচা পোৱা সেইকেইটাই এতিয়া তুমি ভাইটি আৰু ভাই বোৱাৰীকো চম্ভালিবা মোৰ পৰিয়ালটোৰ কথা আমাৰ পৰিয়ালটোৰ কথা এবাৰ ভাবিবা সেই অদৰ কি কথা গান থাকিবা সৰু বোৱাৰী হিচাপে আদৰি লৈছে মই কেতিয়াও আদৰি নলওঁ মই মাক দিব লাগে তাইক মোৰ ছোৱালীজনীৰ ভৱিষ্যতৰ কথা চিন্তা কৰিব লাগিব এইবোৰক পোহপাল দি থাকিলে নহ'ব মি তোমালোকে এই ভুলটো কৰিলাই যেতিয়া এতিয়া আৰু আমিনো কি কৰিম ঘৰৰ পৰাটো তোমালোকক খেদি দিব নোৱাৰো আদৰি লব লাগিব গতিকে সৰু বোৱাৰী হলা এগৰাকী বোৱাৰী হবলৈ হলে বহুতো দায়িত্ব আহি পৰে ঘৰখনত বেছি কাম বন নাই হলেও যিখিনি কাম সেইখিনিকে ভালদৰে কৰি ঘৰখনত মিলা প্ৰীতিৰে থকাটো বিচাৰো মই পাৰোঁ কিন্তু মাত খাৰ দি আলহী দুলহী আহিলে ভালদৰে মাত এষাৰ দি মেলি ঘৰখনত হাঁহি ফূৰ্তি কৰি ভালদৰে মিলি জুলি থকাটো বিচাৰোঁ হ'ব মা দেউতা মই আপোনালোকৰ কথা ৰাখিম মই এগৰাকী ভাল বোৱাৰী হৈ থাকিম এইখন ঘৰত সকলোৰে লগত মিলি জুলি আপোনালোক দুজন আৰু দাদাৰ লগত কথা পাতি মোৰ বহুত ভাল লাগিছে মা আপুনি বহুত সহজ সৰল মাৰ সহজ সৰল গুণটোৰ বাবে এগৰাকীয়ে তাৰ ফায়দা উঠাইছে তুমিও যাতে তেনেকুৱা নকৰা

আহি ভাগৰ লাগি খোলে কিবা ভিতৰত তুমি বাৰু আজি তেনেকৈ বুজাই দিলা সৰু বোৱাৰীক কিন্তু সৰু বোৱাৰীয়ে জানো এদিন নহয় এদিন গম নাপাব ডাঙৰ বোৱাৰীৰ আচল কাহিনী